মৰম ছাত্ৰ-ছাত্ৰীসকল মই আজি অনুষ্ঠিত হৈ যোৱা সংস্কৃত বিষয়ৰ পেপাৰখন লৈ তোমালোকৰ মাজলৈ পুনৰ আহিছোঁ পেপাৰখনৰ মই কিছু অংশ ছলিউচন কৰি দিছোঁ তোমালোকে চাই লোৱা প্ৰথম প্ৰশ্ন দিছে ইয়াত তলৰ প্ৰশ্নবোৰৰ উত্তৰ লিখা ইয়াত এক নম্বৰ প্ৰশ্নটো দিছে পঞ্চতন্ত্ৰ পুথিখনত সৰ্বমুঠ কিমানটা সাধু আছে উত্তৰ হ'ব 70টা সাধু দ্বিতীয়ত দিছে গৰ্দভ কুকুৰৰ কথা নামৰ পাত্ৰী হিতোপদেশৰ কোনটো খণ্ডৰ অন্তৰ্গত সেইটো হ'ব সৌৰীৰ ভেদ নামৰ খণ্ডটিৰ অন্তৰ্গত কোনখন পুৰাণ শংকৰদেৱে অনুবাদ কৰিছিল উত্তৰ হ'ব ভাগৱত পুৰাণ প্ৰচৰতো সুৰভাৰতী কবিতাটিৰ কবিজন কোন উত্তৰ ডক্টৰ মুকুন্দ মাধৱ শৰ্মা তদা তাবহুতো অমৰেশ্বৰ দেৱ ইয়াত অমৰেশ দেৱ বুলি কাক কোৱা হৈছে উত্তৰ হ'ব দেৱৰাজ ইন্দ্ৰ দ্বৈত শব্দটোৰ এটা সংস্কৃত প্ৰতিশব্দ লিখা উত্তৰ হ'ব স্নেহম শ্ৰীমদ ভাগৱত গীতা মহাভাৰতৰ ভীষ্ম পৰ্বৰ অংশ বিশেষ হয়নে নহয় লিখিব দিছে উত্তৰ হ'ব হয় তাৰপিছত কৈছে ৰঘুবংশমত কেইটা সৰ্গ আছে সেইটো হ'ব 19টা সৰ্গ আছে ব্ৰতী শব্দৰ অৰ্থ কি উত্তৰ হ'ব নিমগ্ন খালী ঠাই পূৰণ কৰিব দিছে মিত্ৰং ব্যচনং সংপ্ৰাপ্তং দেশ পৰপীড়িতম ইয়াত খালী ঠাই ৰ'ব স্বস্থানং ধন্যাস্তে যেন পশ্যন্তি দেশভংগং খালী ঠাই ইয়াত হ'ব কুলক্ষয়ম তাৰপিছত কৈছে কিম অস্মাকম পথ্যম হোৱাট ইজ দ্য পথ্যম ৰেফাৰ টু হিয়াৰ অৰ্থাৎ ইয়াত পথ্যম কি সুধিছে পথ্যম মানে হ'ল ঔষধ যেনে গৰম পানীৰে স্নান কুহুমীয়া পানী সেৱন তৈলযুক্ত আৰু গৰম বস্তু ভোজন তাৰপিছত কৈছে সুৰ ভাৰতী মানে কি বুজা সুৰ মানে দেৱতা আৰু ভাৰতী মানে ভাষা গতিকে সুৰ ভাৰতী মানে হ'ল দেৱ ভাষা সংস্কৃত তাৰপিছত কৈছে মহাকবি কালিদাসে ৰচনা কৰা দুখন মহাকাব্যৰ নাম লিখা এখন হ'ল অভিজ্ঞান শকুন্তলম আৰু আনখন হ'ল মালবিকা অগ্নি মিত্ৰ তেওঁ তিনিখন নাটক লিখিছিল আমাক ইয়াত দুখন লিখিব দিছে তাৰপিছত কৈছে তলৰ শব্দবোৰ যিকোনো দুটাৰ বুৎপত্তি নিৰ্ণয় কৰা প্ৰথম দিছোঁ জ্ঞাতোৱা জ্ঞাতটো হ'ব জ্ঞা ধাতুযুক্ত স্প্ৰত্যয় অধিত্য অধিপূৰ্বক এই ধাতুযোগ লেপ্ৰত্যয় তাৰপিছত তোমালোকক এইখিনি অসমীয়া অনুবাদ কৰিব দিছে মই ভিডিঅ' দিয়া মতে প্ৰায় আছেই গতিকে তোমালোকে নিশ্চয় এইখিনি কৰি চাই তাৰপিছত কৈছে প্ৰসংগ সংগতি দেখুৱাই ব্যাখ্যা কৰা এইকেইটাও তোমালোকৰ কমনেই আছে ভাবাৰ্থখিনিও আছে গতিকে এইখিনি আৰু মই নিদিওঁ তাৰপিছত ইয়াত প্ৰশ্ন কৈছে ন ভেতব্যম ৰোগ নিৰ্গত কোনে কাক এইদৰে কৈছিল ইয়াত কাৰ ৰোগৰ কথা কোৱা হৈছে যিদৰে ৰোগ কিদৰে ৰোগ উপশম হৈছিল এইটো অকণমান দীঘলীয়া হ'ব তাৰপিছত আকৌ কৈছে তলৰ প্ৰশ্নবোৰৰ উত্তৰ সংস্কৃতত লিখা হ'লে তাৰপিছত ইয়াত কৈছে মনুস্মৃতিৰ বিষয়ে এটি চমু টকা লিখা তাৰপিছত এইফালে কৈছে বুৎপত্তি নিৰ্ণয় কৰা ৰাজস্বভায়ংটো অধিকৰণে সপ্তমী হ'ব এইফালে কৈছে বুৎপত্তি শ্ৰুতটো আছে শ্ৰু যোগ দাস হ'ব তাৰপিছত কৈছে পালিত গতি পালদাটো যোগ তবটো যোগ ইঙিপ প্ৰত্যয় তাৰপিছত দুটাৰ শব্দৰূপ লিখিব দিছে চখী শব্দ তৃতীয় ব্যক্তিৰ অপচন্দ হ'ব চখ্যা চম্ৰাজ শব্দ দ্বিতীয় ব্যক্তিৰ বহুবচনত হ'ব চম্ৰাজ তাৰপিছত ধাতুৰূপ লিখিব দিছে ক্ৰী ধাতু লিটচন্তিত হ'ব কৰিচন্তি অধাতু লট মছত লিখিব দিছে অধ্ব তাৰপিছত নেক্সট আহিছোঁ ইয়াত কৈছে তলৰ উপযুক্ত বাক্য তলৰ যিকোনো দুটাৰ উদাহৰণ দিব দিছে হেত্তৰ্থে পঞ্চমীটো যদি আমি উদাহৰণ দিওঁ হ'ব পুণ্যাদৃষ্টৌ হৰি ধাৰেৰ উত্তমৰ্ণটো হ'ব ধনীনে চতং ধাৰে আমি তাৰপিছত কৈছে তলৰ যিকোনো দুটাৰ নিষ্পন্ন ৰূপ লিখা ইয়াত জ্ঞা ধাতু যোগ নিজোগ লত্তি হ'ব খাটয়তী গম ধাতু যোগ নিজলত্তি হ'ব গময়তী গতিকে অনুবাদখিনিও খুব সহজ আহিছে তোমালোকে নিশ্চয় কৰি চাই ইয়াত কৈছে গাঁওখনৰ ওচৰত এখন নদী আছে আমি আমাৰ শিক্ষকসকলক সন্মান কৰা উচিত তুমি সদায় বিদ্যালয়লৈ যোৱা নে কালিদাসে তিনিখন নাটক ৰচনা কৰিছিল চৰিত্ৰ মানুহৰ আটাইতকৈ শ্ৰেষ্ঠ সম্পদ ইয়াত যিকোনো চাৰিটা কৰিব দিছে গতিকে এইখিনিয়ে আছিল আজি আমাৰ প্ৰশ্নকাকতখনৰ উত্তৰসমূহ ধন্যবাদ